নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আজিৰ এই অমাৱস্যা ৰাতি জ্বলাওক এই ঠাইত এগচি প্ৰদীপ, দূৰ হ'ব সকলো সমস্যা। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই অমাৱস্যা তিথি আৰম্ভ হৈছে 23 মাৰ্চৰ দিনৰ 12:30 পৰা আৰু শেষ হ'ব 24 মাৰ্চৰ দিনৰ 2:57। সেয়েহে এই অমাৱস্যা ৰাতি যদি ঘৰৰ এই বিশেষ স্থানসমূহত এগচি প্ৰদীপ জ্বলোৱা হয় তেন্তে ইয়াৰ ফলত দূৰ হয় যিকোনো ধৰণৰ সমস্যা। কাৰণ অমাৱস্যা ৰাতি চন্দ্ৰৰ দৰ্শন নহয়, ফলত অশুভ শক্তিৰ প্ৰভাৱ অধিক পৰিমাণে থাকে। সেয়েহে এই অমাৱস্যা ৰাতি যদি অশুভ শক্তিৰ প্ৰভাৱৰ লগতে দুৰ্ভাগ্যৰ পৰা হাত সাৰিবলৈ বিচাৰে তেন্তে ঘৰৰ এই বিশেষ স্থানসমূহত এগচিকৈ প্ৰদীপ অৱশ্যেই জ্বলাওক। ইয়াৰ দ্বাৰা দেৱ দেৱীসকলৰ কৃপা লাভ হ'ব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে এই অমাৱস্যা ৰাতি ঘৰৰ পূজা মন্দিৰত এগচি প্ৰদীপ অৱশ্যেই জ্বলোৱা উচিত। ইয়াৰ দ্বাৰা দেৱ দেৱীসকলৰ আশীষ লাভ হয়। গতিকে অমাৱস্যাৰ সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি পূজা মন্দিৰত সোমাই ভগৱান বিষ্ণুৰ উদ্দেশ্যে এগচি প্ৰদীপ অৱশ্যেই জ্বলাওক আৰু 2 হাত জোৰ কৰি ওম নমো ভগৱতে বাসুদেৱাই নমঃ মন্ত্ৰটি যিমান পাৰে জপ কৰক। তাৰ পাছত আপোনাৰ সমস্যাৰ বিষয়ে অৱগত কৰাৰ লগতে বৰ্তমান যি সংকটৰ সময় তাৰ পৰাও ৰক্ষা কৰাৰ বাবে তেওঁৰ ওচৰত প্ৰাৰ্থনা জনাওক। 2 নম্বৰতে ঘৰৰ তুলসী তলত এগচি প্ৰদীপ অৱশ্যেই জ্বলাওক আৰু 2 হাত জোৰ কৰি তুলসী মাক প্ৰণাম জনাই ওম নমো ভগৱতে বাসুদেৱাই মন্ত্ৰটি জপ কৰিব। ইয়াৰ দ্বাৰা ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰো কৃপা লাভ কৰিব। 2 নম্বৰতে ঘৰৰ ৰান্ধনিৰ ঘৰত এগচি প্ৰদীপ অৱশ্যেই জ্বলাব, ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীক আৰাধনা কৰিব। ইয়াৰ দ্বাৰা পিতৃদেৱৰ কৃপা লাভ হয়। 4 নম্বৰতে ঘৰৰ বেডৰুমত এগচি প্ৰদীপ অৱশ্যেই জ্বলাই ৰাখিব, ইয়াৰ দ্বাৰা অশুভ শক্তি দূৰ হয়, ঘৰত শান্তিয়ে বিৰাজ কৰে। 5 নম্বৰতে পাৰিলে ঘৰৰ দুৱাৰ মুখত দুয়োফালে দুগচি প্ৰদীপ জ্বলাই ৰাখিব। তাৰ পাছত 2 হাত জোৰ কৰি ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীক স্মৰণ কৰি প্ৰণাম জনাব। ইয়াৰ দ্বাৰা ঘৰলৈ অশুভ শক্তিৰ প্ৰৱেশ ঘটিব নোৱাৰে আৰু মা লক্ষ্মী ঘৰলৈ অহা পথ প্ৰশস্ত হয়। গতিকে বন্ধুসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত লিখিব ওম নমো ভগৱতে বাসুদেৱাই নমঃ।